নিশাচক ইবা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি ভয়ংকৰ ৰেগিং কাণ্ড সংঘটিত হৈ গ'ল আৰু সেই ঘটনাটোৰ পিছত এতিয়া নতুন নতুন কেইবাটাও দিশ পোহৰলৈ আহিছে। এতিয়া আমি দেখিছোঁ যে যি পি এন জি বি হোষ্টেলৰ যিটো হোৱাটছআপ গ্ৰুপ আছে তাত কি কেনেকুৱা ধৰণৰকৈ মেছেজ দিয়া হৈছিল, আৰু মেছেজ আচলতে নহয় ক'বলৈ গ'লে যিসকল কনিষ্ঠ ছাত্ৰ আছে তেওঁলোকক আচলতে ধমকি দিয়া হৈছিল যে কোনো এনেকুৱা ধৰণৰ কাম কৰিব নোৱাৰিব, সেইবিলাক কথা কোৱা আছিল। আৰু যিবিলাক আমি এতিয়া অডিঅ' বাৰ্তা পাইছোঁ তাতো এতিয়া স্পষ্টকৈ কিছুমান কথা ওলাই পৰিছে। ইতিমধ্যে আমি দেখিছোঁ যে সকলোকে কি ধৰণে আচলতে ব্যৱহাৰ কৰা হয়, তাত কেনেকুৱা ধৰণৰ এটা কাম কৰ্মকাণ্ড চলি আছে, সেয়া এতিয়া বৰ্তমান সকলোখিনি পোহৰলৈ আহিছে। আৰু ইতিমধ্যে যিহেতু তদন্ত অব্যাহত আছে আৰক্ষী জালত, ইতিমধ্যেই আপুনি যদি চাই প্ৰায় দহজনকৈ এতিয়া ছাত্ৰ আৰক্ষী জালত পৰিছে, গতিকে সমগ্ৰ বিষয়টো তদন্ত প্ৰক্ৰিয়াৰ মাজত সোমাই আছে। কিন্তু যিটো অভিযোগৰ কথা কোৱা হৈছে, আপুনি এটা কথা মন কৰিব, এই সমগ্ৰ ঘটনাটো যেতিয়া সংঘটিত হ'ল, সংঘটিত হোৱা মূলত কাৰণ এইটোৱেই যে যিগৰাকী ভুক্তভোগী ছাত্ৰ, সেই ছাত্ৰগৰাকীয়ে অভিযোগ দিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষক, বিশেষকৈ ৱাৰ্ডেনক দিছিল। সেই অভিযোগ দিয়াৰ পিছত কেনেকৈ আচলতে গম পালে ছাত্ৰসকলে যে এইজন ছাত্ৰই অভিযোগ দিছে বুলি, সেয়া হয়তো কৰ্তৃপক্ষৰ ভিতৰৰ কোনোবাই ক'ব লাগিব। তাৰপিছতে বিশেষকৈ তেওঁ এই যিগৰাকী ভুক্তভোগী ছাত্ৰ আনন্দ শৰ্মা তাৰ ওপৰত অত্যাচাৰ হৈছিল, গতিকে কৰ্তৃপক্ষই যথেষ্ট ভুল আছে। আৰু যিটো কথা ইউ জি চিৰ কথা কোৱা হৈছে বা এইখিনি কথা যিখিনি কৈ থকা হৈছে, সেয়া আমিও কৈ আহিছিলোঁ যদি সময় থাকোঁতে যদি ব্যৱস্থা ল'লেহেঁতেন, কাৰণ বায়ুপতিয়ে অভিযোগ দি থকা হৈছিল। সকলোৱে যাৰ কৰ্তৃপক্ষ যি বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লোকে গম পাইছিল যে তাত এনেকুৱা ধৰণৰ এটা পৰিৱেশ হৈ আছে, তাত এনেকুৱা ধৰণৰ এটা কৰ্মকাণ্ড হৈ আছে, কিন্তু সেই সময়ত কোনো ধৰণৰ ব্যৱস্থা তেওঁলোকে নল'লে, যাৰ ফলত এনেকুৱা এটা ঘটনা সংঘটিত হ'ল, যি ঘটনা আচলতে শৈক্ষিক সমাজক জোকাৰি গ'ল। ডিব্ৰুগড় নিচিনা বিশ্ববিদ্যালয়ৰ নিচিনা এখন বিশ্ববিদ্যালয়ত এই ঘটনাই যিহেতু কালিমা হানিলে, গতিকে সমগ্ৰ বিষয়টো তদন্ত প্ৰক্ৰিয়াত আছে। আৰু যিহেতু ৰাহুল চেটি যিগৰাকী মূল অভিযুক্তৰ কথা কোৱা হৈছে, এগৰাকী যিহেতু প্ৰাক্তন ছাত্ৰ, তেখেতে দুটা বছৰ পূৰ্বে যিহেতু বিশ্ববিদ্যালয় ত্যাগ কৰিলে, সেই প্ৰাক্তন ছাত্ৰ আছে কাৰ সহযোগত আহি তাত থাকেহি বা কি কাৰণে আহিছিলে কেনেকুৱা ধৰণৰ কথা, সেইখিনি কথা এতিয়া প্ৰশ্ন কেইবাটাও আছে। আৰক্ষীয়ে ইতিমধ্যে তদন্ত চলাই গৈছে। আৰু ৰাহুল চেটিৰ ভাষ্য অনুসৰি এতিয়া আমি দেখিছোঁ যে ইজনৰ পিছত ইজন ছাত্ৰ আৰক্ষী জালত পৰিছে, কিন্তু এই সমগ্ৰ ঘটনাটো সেই সময়ত যদি কৰ্তৃপক্ষ অলপ হ'লেও ব্যৱস্থা ল'লেহেঁতেন, হয়তো আজি এইটো পৰ্যায় নেপালেহিহেঁতেন। গতিকে এতিয়া বৰ্তমান সময়ত আমি যদি চাওঁ, বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা দুখনকৈ কমিটি গঠন কৰি দিয়া হৈছিল, এখন উচ্চস্তৰীয় কমিটি আৰু লগতে এখন আছে এণ্টি ৰেগিং কমিটি। সেই দুইখন কমিটিয়ে এতিয়া তেওঁলোকৰ যি তদন্ত অব্যাহত ৰাখিছে। ইতিমধ্যে কালি দিনটোত আমি দেখিছিলোঁ যে তিনিজনকৈ ছাত্ৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এতিয়া লক্ষণীয় হ'ব যিহেতু আন আন যিসমূহ ছাত্ৰ আছে, যিসমূহ নাম সাঙুৰ খাইছে, তেওঁলোকৰ ওপৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে। ইতিমধ্যে যিগৰাকী সাধাৰণ সম্পাদক আছিলে, সাধাৰণ সম্পাদকৰ কথাও স্পষ্টকৈ আনন্দ শৰ্মা উল্লেখ কৰিছে যে সেই সময়ত মোবাইলটো কাঢ়ি লৈছিল, মোবাইলটো থকাহেঁতেনো তেখেতে কাৰোবাৰ লগত যোগাযোগ কৰিব পাৰিলেহেঁতেন, তেনেকুৱা ধৰণৰ কথাবোৰ আহি পৰিছে। কিন্তু সাধাৰণ সম্পাদকগৰাকীৰ বিৰুদ্ধে বিশ্ববিদ্যালয়ে তেওঁলোকে বিশেষ কোনো ব্যৱস্থা লোৱা চকুত পৰা নাই। গতিকে এতিয়া সমগ্ৰ কথাটো লক্ষণীয় হৈ পৰিছে, যিহেতু এতিয়া এইসমূহ অডিঅ' বাৰ্তা ওলাইছে বা যিসমূহ স্ক্ৰীনশ্বট আমি দেখিছোঁ তাত বহু কথা এতিয়া স্পষ্ট হৈ পৰিছে, কি ধৰণে আচলতে তাত কনিষ্ঠ ছাত্ৰক অত্যাচাৰ কৰা হয় সেইসমূহ স্পষ্ট হৈ পৰিছে। গতিকে এতিয়া কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিবা নিশ্চয় আপুনি কোৱাৰ দৰে এতিয়া কি কৰে লক্ষণীয় হ'ব, কিন্তু বাৰে বাৰে আৰম্ভণিৰ পৰা সমগ্ৰ বিষয়টোত আমি বাতৰি সম্প্ৰচাৰিত কৰি আহিছোঁ আৰু এনেবোৰ দিশ আমি আৰম্ভণিৰ পৰা আপুনি কোৱাৰ দৰে আঙুলিয়াই দি আহিছোঁ। এনে পৰ্যায়ে হয়তো তেতিয়াই ব্যৱস্থা গ্ৰহণ কৰা হ'লে এনে পৰ্যায় নাপালে হয়। এতিয়া কথাটো হৈছে যিবোৰ অডিঅ' বাৰ্তা পোহৰলৈ আহিছে বা যিবোৰ এই হোৱাটছএপ গ্ৰুপৰ মেছেজ দেখা পোৱা গৈছে, তাক লৈ এতিয়া যি উচ্চস্তৰীয় কমিটি তেওঁলোকে কি তদন্ত আৰম্ভ কৰিছে, কাৰণ টেলিফোনিক বাৰ্তালাপত নাম শুনা পোৱা গৈছে কেইবাটাও, গতিকে তাৰ ওপৰত ভিত্তি কৰি নতুন কি তদন্ত প্ৰক্ৰিয়াত অগ্ৰগতি আছে। নিশ্চয়, যিহেতু ঘটনাটোৰ পিছত যেতিয়া ঘটনাটো হ'বলৈ চৰ্চা হ'ল, তেতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই উচ্চস্তৰীয় এখন কমিটি গঠন কৰি দিলে। সেই কমিটিখনে আমি দেখিছোঁ যে উপাচাৰ্য লগতে যি পঞ্জীয়ক আছে লগতে ৱাৰ্ডেন, সেই সকলোৰ পৰা তেওঁলোকে ভাষ্য গ্ৰহণ কৰিছে, তাত ছিকিউৰিটি পৰ্যন্ত তেওঁলোকৰ ভাষ্য গ্ৰহণ কৰিছে, তাত যিসকল ছাত্ৰৰ নাম আছে সকলোৱে ভাষ্য গ্ৰহণ কৰিছে। সেই তদন্ত যিখন কমিটিখনৰ যি ডিচিশ্যন দিছিলে তাৰপিছতে আমি দেখিছিলোঁ যে তিনিজনকৈ কালি ছাত্ৰ বৰ্খাস্ত কৰিছে, কিন্তু তেওঁলোকৰ যিটো ফাইনেল ডিচিশ্যন, তেওঁলোকে কি প্ৰতিবেদন দিব পিছত সেয়া গম পোৱা যাব পৰৱৰ্তী সময়ত, কাৰণ ছজনকৈ ছাত্ৰ এতিয়াও কাৰাগাৰৰ ভিতৰত আছে, তেওঁলোকৰ ভাষ্য গ্ৰহণ কৰিবলৈ বাকী আছে আৰু কেইবাজনো ছাত্ৰৰ ভাষ্য গ্ৰহণ কৰিবলৈ বাকী আছে। তাৰপিছতে তেওঁ প্ৰতিবেদনখন দাখিল কৰিব, প্ৰতিবেদনত কোন দোষী হয় সেয়া ওলাই পৰিব। কিন্তু অকল ছাত্ৰ ইয়াত দোষী সাব্যস্ত হ'ব তেনে কথা নহয়, আপুনি যদি মন কৰিব প্ৰশাসনৰ ইয়াত যথেষ্ট দোষ আছে, ৱাৰ্ডেনগৰাকী হওক বা ছিকিউৰিটি হওক, তেওঁলোকৰ হয়তো দোষী সাব্যস্ত হোৱাৰ সম্ভাৱনা আছে। কাৰণ আমি দেখিছিলোঁ যে 17 তাৰিখে লিখিত অভিযোগ দিছিলে, তাৰ পূৰ্বৰ পৰাই কৈ আছিলে, ঘৰৰ মানুহেও কৈ আছিলে এনেকুৱা ধৰণৰ এটা তাত পৰিস্থিতি হৈ আছে বা এনেকুৱা ধৰণৰ অত্যাচাৰ হৈ আছে। সেই সময়ত ব্যৱস্থা গ্ৰহণ যিহেতু কৰা নহ'ল, গতিকে সেই কমিটিখনে 25 ডিচেম্বৰত যেতিয়া নিজৰ প্ৰতিবেদন দাখিল কৰিব, তাত কিন্তু লক্ষণীয় হ'ব যে কাৰ কাৰ নাম সাঙুৰ খায়, তাত বিভিন্নজন নাম সাঙুৰ খোৱাৰ সম্ভাৱনা আছে। আৰু
যিহেতু চাওক ইতিমধ্যে যেটা ঘটনাটো হৈ গৈছিল, ঘটনাটো হোৱাৰ পিছত আপুনি মন কৰিব মুখ্যমন্ত্ৰীয়ে যেটা টুইট কৰিছিল তাৰপিছতহে গতি লাভ কৰিছে। বিশ্ববিদ্যালয়ত এনেবোৰ ঘটনা পূৰ্বতেও হৈ থাকে, সেই সময়ত কিন্তু তেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল, যাৰ ফলত এতিয়া আমি দেখিছোঁ এই ঘটনাবিলাক বাঢ়ি গৈ থাকিল। মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া হস্তক্ষেপ কৰিলে, যেতিয়া DGPগৰাকীয়ে হস্তক্ষেপ কৰিলে, সেই সময়ত এতিয়া আৰক্ষী তৎপৰ হৈছে, বিশ্ববিদ্যালয় তৎপৰ হৈছে, সকলো তৎপৰ হৈছে। এতিয়া ইজনৰ পিছত ইজন দোষী ছাত্ৰ এই ঘটনাৰ লগত সাঙুৰ খাইছে, তেওঁলোকক শাস্তি বিহিত কৰা হৈছে। কিন্তু সময় যেতিয়া আছিল, এইটো কথা ইতিমধ্যে পৰিয়ালৰ লোকেও উত্থাপন কৰিছে, UGCক জনোৱা হৈছিল, বিশ্ববিদ্যালয় এণ্টি এগিং কমিটি এখন আগতেও আছে, তাত জনোৱা হৈছিল, গোটেইখিনি তেওঁলোকে জনাই আছিল। সেই টাইমত কোনো ধৰণৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ নকৰিলে, যাৰ ফলত এই ঘটনাটো সংঘটিত হ'ল। বৰ্তমান সময়ত কিন্তু এতিয়া লক্ষণীয় হ'ব যে কেনেধৰণে তদন্ত আগবাঢ়ে, কাৰণ এতিয়া আমি দেখিছোঁ এইবোৰ অডিঅ' বাৰ্তা বা যিখিনি আমি ওলাইছে সেইখিনি ক্ষেত্ৰতো হয়তো যি তদন্ত সমিতি আছে তেওঁলোকে চালি জাৰি চাব। তাৰ লগতে ৰাহুল ছেত্ৰী যিগৰাকী মুখ্য অভিযুক্ত, তেখেতক 5 দিন যিটো আৰক্ষী জিম্মাত আছিল, আৰক্ষীয়ে তেওঁক জেৰা কৰিছিল, লগতে যি তদন্ত যি সমিতি আছে তেওঁলোকেও কিন্তু ৰাহুল ছেত্ৰীৰ পৰা কিছু তথ্য সংগ্ৰহ কৰিছে। ৰাহুল ছেত্ৰী তথ্যৰ পিছতেই আমি দেখিছোঁ কালি ব্যৱস্থা কৰিছে 3 জন ছাত্ৰৰ ওপৰত, কিন্তু আৰু ব্যৱস্থা গ্ৰহণ কৰাৰ সম্ভাৱনা নিশ্চয় আছে, হয়তো অতি সোনকালে সম্ভাৱনা গ্ৰহণ কৰিব। আৰু এটা কথা এইখিনিতে মই উল্লেখ কৰিলোঁ, আগতে যিকেইজন ছাত্ৰ আৰক্ষী জালত পৰিছিল, 6জনকৈ ৰাহুল ছেত্ৰীক ধৰি 7জনকৈ, সেইকেইজনক কিন্তু কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ল। কিন্তু কালি যিকেইজন ছাত্ৰ আৰক্ষী জালত পৰিছে তেওঁলোকক কিন্তু 41 CRPC আধাৰত তেওঁলোকক বৰ্তমান এৰি দিয়া হৈছে, কাৰণ এতিয়া পৰীক্ষাও হৈ আছে বা তেনেকুৱা ধৰণৰ কথাখিনি আহি পৰিছে। তেওঁলোকক কিন্তু এৰি দিলেও কিন্তু আইনৰ বান্ধতে তেওঁলোক আছে। আৰু এটা এইখিনিতে আৰু এটা সকলোতকৈ ডাঙৰ দিশ উল্লেখ কৰিবলগীয়া, যদি ইয়াত কোনোবা নিৰ্দোষী ছাত্ৰ সাঙৰ খায় সেয়া কিন্তু অতি ভয়ানক কথা হ'ব, কাৰণ সকলোৰে এটা ভৱিষ্যত আছে, ছাত্ৰৰ এটা ভৱিষ্যত আছে। গতিকে সেই দিশটো চালি জাৰি চোৱাৰ বাবে হয়তো এই তদন্ত কমিটি অলপ সময় লাগে, প্ৰয়োজন হৈছে। নিশ্চয় এটা স্পৰ্শকাতৰ বিষয়, যিহেতু আপুনি বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰসংগ তমাছ ইতিমধ্যে উল্লেখ কৰিছে, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। আৰু পৰৱৰ্তী সময়তো আমাৰ দৰ্শকক এই সমগ্ৰ বিষয়টোৰ সৈতে জড়িত খবৰসমূহ আমাৰ সাংবাদিক তমাছ বৰগোহাঁইৰ জৰিয়তে আমি দি থাকিবলৈ চেষ্টা কৰিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।